মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আগৰ ভিডিঅ'টোত মই তোমালোকক অভেদৰ বিষয়ে আলোচনা কৰি আছিলোঁ সেই প্ৰথমতে আমি অভেদ কেইটা বিষয়ে পঢ়িলোঁ চাৰিটা বিষয়ে পঢ়িলোঁ আজি অভেদ পাঁচ নম্বৰৰ পৰা আমি পঢ়িম এতিয়া তোমালোকে অনুশীলনী এক দুই তিনি মই যোৱা ভিডিঅ'টোত কৰি দিছিলোঁ এতিয়া চাৰি নম্বৰ কুৱেশ্যনৰ পৰা মই কৰিবলৈ লৈছোঁ তোমালোকক শিকাম উপযুক্ত অভেদ ব্যৱহাৰ কৰি তলৰ ৰাশিবোৰ বিস্তাৰ কৰা আমাৰ এক নম্বৰটো দিছে এক্স প্লাছ টুৱাইছ ৱাই প্লাছ ফ'ৰ জেড স্কুৱাৰ এইটো কি অভেদ হ'ল আমাৰ অভেদ পাঁচ নম্বৰটো অভেদ পাঁচ নম্বৰটো কি আছিলে বাৰু আমাৰ এক্স প্লাছ ৱাই প্লাছ জেড হোল স্কুৱাৰ ইজ ইকুৱেল টু এক্স স্কুৱাৰ প্লাছ ৱাই স্কুৱাৰ প্লাছ জেড স্কুৱাৰ প্লাছ টু এক্স ৱাই প্লাছ টু ৱাই জেড প্লাছ টু জেড এক্স এই অভেদটো ব্যৱহাৰ কৰি আমি অংকটো কৰিব লাগে এতিয়া চোৱা আমাৰ ইয়াত এক্স মানে এক্সেই ৱাই মানে টু ৱাই আৰু জেড মানে হৈছে ফ'ৰ জেড সেইকাৰণে আমি ইয়াত কি লিখিম এক্স স্কুৱাৰ প্লাছ টু ৱাই স্কুৱাৰ জেগাত প্লাছ ফ'ৰ জেড স্কুৱাৰ প্লাছ টু এক্স ৱাই মানে টু ৱাই ইয়াত প্লাছ টু ইনটু ৱাই জেড গতিকে ইয়াত টু ৱাই ইনটু ফ'ৰ জেড প্লাছ টু ইনটু ইয়াত জেড মানে আমাৰ কিমান আছে ফ'ৰ জেড ইনটু এক্স গতিকে কি হ'ব এক্স স্কুৱাৰ প্লাছ ফ'ৰ ৱাই স্কুৱাৰ টু ৱাই ইনটু টু ৱাই ফ'ৰ ৱাই স্কুৱাৰ ফ'ৰ জেড স্কুৱাৰ তাৰমানে ছিক্সটিন জেড স্কুৱাৰ টু ইনটু টু ফ'ৰ এক্স ৱাই প্লাছ টু ইনটু টু ফ'ৰ ফ'ৰ ইনটু ফ'ৰ ছিক্সটিন ৱাই জেড প্লাছ টু ইনটু ফ'ৰ এইট জেড এক্স গতিকে এইটোৱে আমাৰ উত্তৰ এইটো অভেদ কোনটো আমি কৰিছোঁ ফাইভটো কৰিছোঁ মই ফ'ৰৰ ৱানটো তোমালোকক কৰি দিলোঁ এতিয়া মই ফ'ৰৰ কোনটো কৰি দিম চোৱা তোমালোকক ফ'ৰটো কৰি দিম তোমালোকে টু আৰু থ্ৰীটো নিজে কৰিবা থ্ৰী এ মাইনাছ ছেভেন বি মাইনাছ চি হোল স্কুৱাৰ এইটো আমি কেনেকৈ লিখি ল'ম চোৱা তোমালোকে থ্ৰী এ ইয়াত আমাৰ মাইনাছ ছেভেন বি প্লাছ মাইনাছ ছিক্স মাইনাছ চি আছে গতিকে আমি এইটো প্লাছলৈ নিলওঁ কেনেকৈ নিলম চোৱা থ্ৰী এ প্লাছ মাইনাছ ছেভেন বি প্লাছ মাইনাছ চি এইটো এনেকৈ কি লিখিম হোল স্কুৱাৰ আকৌ আগৰ ফৰ্মুলাটো মতে লিখি যাম ইয়াত এক্স মানে থ্ৰী এ ৱাই মানে কি মাইনাছ ছেভেন বি আৰু জেড মানে হৈছে মাইনাছ চি গতিকে সেইটোকে আমি পাতি যাম ইয়াত এক্স হৈছে থ্ৰী এ ৱাই হৈছে মাইনাছ ছেভেন বি আৰু জেড হৈছে কি মাইনাছ চি এইকেইটাকে লৈ আমি এই ফৰ্মুলাটো ব্যৱহাৰ কৰি অংকখিনি কৰি যাম গতিকে থ্ৰী এ স্কুৱাৰ প্লাছ মাইনাছ ছেভেন বি স্কুৱাৰ প্লাছ মাইনাছ চি স্কুৱাৰ প্লাছ টু থ্ৰী এ ইনটু মাইনাছ ছেভেন বি প্লাছ টু ইনটু মাইনাছ ছেভেন বি ইনটু মাইনাছ চি প্লাছ টু ইনটু মাইনাছ চি ইনটু থ্ৰী এ কি হ'ব এতিয়া নাইন এ স্কুৱাৰ থ্ৰী এ স্কুৱাৰ নাইন এ স্কুৱাৰ মাইনাছ ছেভেন চে প্লাছ হয় ছেভেন স্কুৱাৰ মানে এইটো ফৰ্টি নাইন বি স্কুৱাৰ প্লাছ চি স্কুৱাৰ এতিয়া প্লাছে মাইনাছে কি হ'ব মাইনাছ গতিকে আমি চিন কি দিম মাইনাছ টু ইনটু থ্ৰী ছিক্স ইনটু ছেভেন ফৰ্টি টু এ বি মাইনাছে মাইনাছে প্লাছ প্লাছ টু ইনটু ছেভেন মানে হৈছে কিমান ফৰ্টিন ফৰ্টিন বি চি প্লাছে মাইনাছে মাইনাছ টু ইনটু থ্ৰী ছিক্স চি এ এইটো হৈ গ'ল এইকেইটা তোমালোকৰ কাৰণে মই থৈ দিলোঁ এতিয়া আমি অভেদ
6 আৰু 7 ব্যৱহাৰ কৰি অংকবিলাক কৰিম অভেদ 6 টো আছিল x + y হোল কিউব = x কিউব + y কিউব + 3xy + x + y অন্য হাতেদি আমি এটো লিখিব পাৰো x কিউব + 3x² y + 3xy² + y কিউব আকো x - y হোল কিউব = x কিউব - y কিউব - 3xy - x - y হেতু আমি কেনেকে লিখিম x কিউব - y কিউব - 3x² y আৰু 3xy স্কোয়ার এইটাকে আমি কি করিম ব্যবহার করি 6 আর 7 নম্বর অঙ্কটো করি 6 1 নম্বরটো করি দিছো 6 1 নম্বর অঙ্কটোত হইছে 2x + 1 হোল কিউব এটো আমাৰ অভেদ 1 নম্বর অভেদটো ব্যবহার হইছে এতিয়া x মানে 2x আর y মানে হইছে 1 গটিকে আমি এটো কি লিখিম 2x কিউব + মই এটো লিখিছো 3 into 2x whole square into y plus 3 into 2x into 1 plus 1 cube. গটিকে 2x cube মানে 3 টা 2 পূরণ ফল 2 into 2 4 4 into 2 8 8x cube plus 3 into 4x square into 1 plus 3 into 2 6x plus 1 cube মানে হচ্ছে 1 গটিকে 8x cube plus 12x square plus 6x plus 1 এটো আমার হৈ গল এটো আমি কোন নম্বৰ অভেদটো ব্যৱহাৰ কৰিলু 6 নম্বৰ অভেদটো ব্যৱহাৰ কৰিলু x + y হোল কিউব এটা 6 নম্বৰ বাকি কিটা অংক তোমালকে কৰিবা মই 7 নম্বৰটো কৰি দিছো এটা অংক এটো অভেদ ব্যৱহাৰ কৰি x - y হোল কিউব এটো হৈছে 7 নম্বৰ একটো 99 কিউব 99 কিউব তো আমি কেনে লিখিব পাৰো 100 - 1 কিউব 100 - 1 কিউব ফৰ্মুলাটো এটা কি হ'ব আমাৰ 100 কিউব - 1 কিউব - 3 x স্কোৱাৰ মানে 100 স্কোৱাৰ ইনটু 1 প্লাস 3 ইনটু x মানে কি 100 গতি আমি ইয়াত 100 লিখিম আৰু 1 স্কোৱাৰ 100 কিউব 100 কিউবৰ অৰ্থটো কি 100 কিউব মানে হৈছে 100 into 100 into 100 গটিকে আমি কিমান পাম 1 আমি লিখি যাম 1 ৰ পিছত কেটা শূন্য 6 টা শূন্য 2 3 4 5 6 minus 1 কিউব মানে 1 minus 3 into ওয়াহ এটো 100 স্কোয়ার তার মানে 100 ইনটু 100 গতিকে এটো কি লিখিম 1 এর পিছত 4 টা শূন্য প্লাস 3 ইনটু 100 300 গতিকে আমাৰ এটা কি হল সোয়া 1 0 0 0 0 0 0 মাইনাস 1 মাইনাস 3 এটো পূরণ কৰি যাও 3 0 0 0 0 প্লাস 300 আমি এটা প্লাসৰটো এফলে আনি লওঁ 100 plus 300 minus এইটা কইলে আমার কি হবো 30001 এটা আমি কি হবো 10 ছটা 0 দে 1 2 3 4 5 এটা যোগ কইলে আমার কিমান হল এটো minus 30001 এতিয়া আমি কি কৰিলো সোয়া এটোৰ লগত 100000 লগত 300 টো প্লাস কৰিলো আৰু এটো মাইনাসে মাইনাসে কি হয় প্লাস হয় গতিকে এইখিনি লগত কি কৰিলো আমি এটো প্লাস কৰিলো 1 টো তা আমি কি পালো 30001 তাৰ পিছত আমি এইটোৰ এই ৰাখিটোৰ পৰা এটো ৰাখি বিক কৰিলো এটো ৰাখি পৰা এটো ৰাখি কেনেকে বিক কৰিলো সোয়া ইয়াৰ পৰা 10 3 এটো 300 আছে হয় নহয় লাষ্টৰ ফালে ইয়াৰ পৰা আমি কি কৰিলোঁ একেটা ধাৰ কৰিলোঁ 10 হ'ল আকৌ ইয়াৰ পৰা একেটা ধাৰ কৰিলোঁ 10 হ'ল ইয়াত থাকিলে এইটো 9 এইটো 9 এইটো 2 আকৌ এইটো 0 ইয়াৰ পৰা তেনেকৈ আকৌ একেটা ধাৰ কৰিলোঁ 10 হ'ল 10ৰ পৰা 3 গ'লে 7 আৰু এইটো 9 গতিকে আমাৰ উত্তৰটো হ'ল 970299 এতিয়া তোমালোকক মই 8 নম্বৰ অংকটো কৰি দিম আৰু তাৰ পিছৰ গীতা তোমালোকক মই নেক্সট ভিডিঅ'ত দি দিম
আৰু যিকিটা তোমালোকক মই কৰি দিয়া নাই সেইকিটা তোমালোকে নিজে ট্রাই কৰিবা আৰু ট্রাই কৰি পেলাই মোক হোৱাটছএপত তোমালোকে পঠাবা মই তোমালোকক চাই দিম আৰু যদি কিবা ভুল হয় নেক্সট ভিডিওত আমি কি কৰিম আলোচনা কৰিম নাম্বার 8 8 a cube plus b cube plus 12 a square b plus 6 a b square এ আগৰ অভেদটোকে আমাৰ উল্টাকৈ কৰিব লাগিব হয়নে 8 a cube টো আমি কেনেকৈ লিখিব পাৰিম 2 a cube plus b cube এতিয়া আমাৰ এটো a আৰু এটো b অ সৰি এটো x এটো y গতিকে আমাৰ এটো কেনেকৈ লিখিব লাগিব 3 a square x स्क्वायर तमें अभी की लिखिम 2x 2a स्क्वायर इनटू b प्लस 3x x माने याद की होगो 2a इनटू b स्क्वायर अगर तुम्हारे कोर जिकिता मैं फॉर्मूला लिखी दिसलो है फॉर्मूला की तब विवाहार कोरी साइलो बा इतिहास में हमारे क्या होगा जो 2a तमें x प्लस y होल क्यूब 2a प्लस b होल क्यूब এটো আমি এনেকে লিখিম এতিয়া উৎপাদক বিশ্লেষণ কইলে 2a ইনটু b 2a প্লাস b ইনটু 2a প্লাস b এটো এটা প্লাসৰ কৰি দিলো মই প্ৰথম অভেদটো x প্লাস y হোল কিউবৰ কাৰণে তোমালোকক এটা মই মাইনাসৰ এটা অভেদ কৰি দিম আৰু ইকিটা তোমালকে নিজে কৰিবা এটা নাম্বার 5 টু সোৱা 2p 27 pq মাইনাস 216 माइनस 9 बाय 2 पी स्क्वायर प्लस 1 बाय 4 पी इतने हमें ये तो की लिखो परिम 3 पी क्यूब माइनस 1 बाय 6 क्यूब माइनस 3 इतना एक्स स्क्वायर माने हमें की लिखें 3 पी स्क्वायर इनटू 1 बाय 6 वैसे प्लस 3 इतने एक्स माने हमें की लिखें 3 पी আৰু y মানে কি লিখিম আমি 1 by 6 1 by 6 square এতিয়া আমাৰ কি হল এটো x cube - y cube - 3 x square y plus 3 x y square এতিয়া আমি এই বস্তুটো কটাকটি কৰিলে আমি 1 by 4 p পাম ए বস্তুটো কটাকটি কইলে আমি 9 বাই 2 পি পাম এটো কেনেকে পাম সোয়া মই এফালে দাটি তোমালোক লিখি দিছো 3 ইনটু 3 পি স্কয়ার ইনটু 1 বাই 6 এটো মানে হইছে 3 ইনটু 3 পি স্কয়ার মানে 3 পি ইনটু 3 পি ইনটু 1 বাই 6 হলে এটো এটা কটাকটি কইলে আমাৰ 2 হল হল আমাৰ এটা কি পালো আমি 3 3 3 লগত 3 পূৰণ কৰিলে 9 পি স্কয়ার ডিভাইডেড বাই 2 এই ৰাশিটো আমাৰ এই ৰাশিটোৰ লগত কি হল একে হল তাৰ পিছৰ এটো সোৱা 3 ইনটু 3 পি ইনটু 1 বাই 6 হোল স্কয়ার তাৰমানে 3 ইনটু 3 পি ইনটু 1 বাই 6 ইনটু 1 বাই 6 এটো এটো কাটিলো 2 এটো এটো কাটিলো কি হল 2 গতিকে পি বাই অ এটো পি ইনটু 1 ইনটু 1 1 4 গতিকে আমি 1 বাই 4 টো আগত লিখিলো যেনিবা 1 বাই 4 পি এই বস্তুটোৱে সেইটোৱে এইটো কাৰ লগত মিলিছে এইটোৰ লগত এতিয়া আমি এনেকৈ লিখিব পাৰোঁ 3p মাইনাছ 1 বাই 6 হোল কিউব গতিকে 3p মাইনাছ 1 বাই 6 ইনটু 3p মাইনাছ 1 বাই 6 ইনটু 3p মাইনাছ 1 বাই 6 হৈ গ'ল এতিয়া তোমালোকক মই আঠলৈকে কৰি দিলোঁ নৰ পৰা পিছৰখিনি মই নেক্সট ভিডিঅ'ত আলোচনা কৰিম গতিকে তোমালোকে এইখিনি নিজে কৰিবা